দেৱালীৰ শুভেচ্ছা জনালোঁ সকলোকে। আৰু বাকী আজি অলপ দেৱালী ধামাকা টাইপ হ'ব গৈ আছে ভিডিঅ'টো। তো এইডাল দেখিছা এক্সডাল বৰ্তমান খুলি দিয়া হ'ল। এইডাল তো কেডেলিক কভাৰডাল লাগি আছে, এয়া দেখিছে এইডাল খুলি দিয়া হ'ল অলৰেডি। আগতে চানডে ৰাইডটা কৰা হ'ল এনেকৈ, তাত চাউণ্ডটো শুনিছিলে। তো বৰ্তমান এইটো ইয়াতে থৈ যাওঁ এইডাল। তো পিছততো লগাই দিব লাগিব ৰাতি টাউনলৈ ওলাই যোৱা হ'ব, তেতিয়াতো লগাই ল'ব লাগিব। কিন্তু বৰ্তমান এনেকৈ একচাত আৰু অকণ মোৰ মানে এলাংমাৰ ছাইডে যাওঁ, অকণমান গ্ৰীনেৰী পৰিৱেশটো দেখাব চেষ্টা কৰিম সেইটো ছাইডে গৈ। আৰু অকণমান জাষ্ট পানী লগা নিচিনা হৈ আছে, চ' কোনো যাতে মাইণ্ড নকৰে আৰু সেইটো কথা। চ' বৰ্তমান কোল্ড ষ্টাৰ্টটো দিওঁ আৰু গেটখনো খুলি লওঁগৈ। অহ কি চাউণ্ড! তো মাইকত কিমান জাষ্টিফাই কৰিছে মই ধৰিব পৰা নাই, কিন্তু যিটো বেছ শুনিছোঁ ন, মানে কি ক'ম। চ' কোল্ড ষ্টাৰ্টটো হৈ থাকক, তেতিয়ালৈকে বাইকখনো উলিয়াই লওঁ। কি চালিয়া চাউণ্ড ফালি পঠিয়াইছে, ঠিক আছে। আৰু ৰাস্তা কি ক'ম, ৰাস্তা অৱস্থা এয়া মানে বৰষুণ দিলেই এইকণ আমাৰ ৰাস্তাটো গোটেই পিছল, বোকা পিছল হৈ গুচি যায় মানে। এইটো শুনা চাউণ্ড, কি চাউণ্ড! তো চাউণ্ডটো মানে বাইকখনৰ অভাৰ লাউড হৈ গুচি যায় এইটো খুলি দিয়ে মাত্ৰক। বাকী আকৌ বৰষুণ অকণ অকণকৈ পৰিবলৈ আৰম্ভ হ'লেই। এয়া ভাবিছিলোঁ দেৱালী বুলি ধুনীয়াকৈ ভিডিঅ' এটা বনাম, কালিও বনোৱা নহ'ল ভিডিঅ'। চ' সেইটো কাৰণে আজি এইটো ভিডিঅ'টো আজিয়ে পিছবেলালৈ আপলোড দিয়া হ'ব। কাৰণ যিটো 7 Days 7 Videos চেলেঞ্জ লোৱা হৈছিল, কমপ্লিটটো কৰিব লাগিবই। কালি মানে গোটেই দিনৰ পৰা ৰাতিলৈকে অকল বৰষুণেই দি থাকিলে। চ' বৰ্তমান অকণমান বৰষুণটো এৰা দেখি ওপৰত দেখিছা চাগে ডাৱৰ, গোটেই মানে বতৰ অৱস্থা নাই। চ' অকণমান বতৰটো ভাল দেখি ওলাই আহিছোঁ। আৰু বৰ্তমান যাম এলেংমাৰলৈ, আৰু মামাৰ ঘৰলৈকে যাম বৰ্তমান। বাকী তাত যিটো মানে পৰিৱেশ ন, পৰিৱেশটো চাবলগীয়া মানে। আৰু তাতে এতিয়া কাতি বিহু যিহেতু পাৰ হৈ গৈছে, আৰু লগতে মানে যিখন পথাৰ এখন পাই যায় মামাৰ ঘৰত পোৱাৰ আগত, মুকলি পথাৰ একদম, সেইখন দগাঁও বুলি কয়। যোৰহাটৰ ফালে চিনি পাবা চাগে সকলোৱে, বৰঘুলি মুখ বুলিও কয়। চ' সেইকাৰণে মানে বহুত ধুনীয়া এটা পৰিৱেশ মানে দেখিবলৈ পোৱা হয় সেইখিনিত। তো ৰাস্তাটো প্ৰায় গোটেইটো বনিলেই, অকণমান জাষ্ট বেয়া আছে মালোৱালিৰ ওচৰত বাইপাছৰ পৰা নামি। কিন্তু কি চাউণ্ড ওলাইছে! এনেকৈ ৰিয়েকশ্যনৰ ভিডিঅ' এটা বনাব লাগিব এদিন, কোনোবা এদিন। খালি অকণমান পুলিচৰ পৰা বাচি আৰু ৰিয়েকশ্যনৰ ভিডিঅ' এটা অকণমান বনাব লাগিব কোনোবা এদিন। কি ধুনীয়া চাউণ্ড এটা ওলাইছে বাইকখনৰ পৰা। খালি এনেকৈ দিলে অকণমান মাইলেজতো ইম্পেক্ট অকণমান পৰে। বাকী মই এতিয়া চলাই বাইকখনৰ মাইলেজ পোৱা মতেতো প্ৰায় 25 to 30 ভিতৰত তেনেকুৱা পাই আছোঁ মাইলেজ। প্ৰথমতে কিন্তু কিনা দিনা ন, মানে প্ৰায় 35-40 মান দেখাই দিছিলোঁ মাইলেজ। কিন্তু কালি অৱশ্যে সেইদিনা দেওপানী, মই কথাটো ক'ব পাহৰি আছোঁ একচুৱেলি, এতিয়া মনত পৰিছে। মই সেইদিনা যে দেওপানী গৈছিলোঁ, মই ইনষ্টাগ্ৰামতো ষ্টৰি লগাইছিলোঁ, কৃষ্ণ ভিডিঅ' বনোৱা হৈছিল। কিন্তু কি হ'ল, তাৰে কেইটামান ফুটেজ মানে কাৰাপ্ট হৈ গ'ল। কিহৰ কাৰণে হ'ল মই ধৰিব নোৱাৰিলোঁ। মানে ফুটেজ যেতিয়া মই লেপটপত লগাই চাইছোঁ, লেপটপত লগাই চাওঁতে মানে তাত ভিডিঅ' ফুটেজটো মানে ছাপৰ্টেই কৰা নাই, এনেকুৱা হৈ গ'ল। তো তাৰে দুটামান ক্লিপ আছিলে, কিন্তু সেইখিনিতো দিয়াটো মতলব নবনে একো। ত' তাত এজন মানে ফেমিলি মেম্বাৰ লগ পাইছিলোঁ, তেওঁ এই ফুটেজটো চাই লওঁ তোমালোকে বৰ্তমানে। আচ্ছা আচ্ছা, তোমাৰ নামটো কি ক'লা? আচ্ছা আচ্ছা, অ'কে, লগ পাই ভাল লাগিলে। চ' বৰ্তমান আমাৰ এটিউডত উঠি গ'লোঁ। কিন্তু বাইকখনৰ কি চাউণ্ড ওলাইছে বে! এইটো এখন অকণমান বেয়া ৰাস্তা আছে, বেয়া কাম পাৰ হৈ লওঁ। তাৰপিছত আকৌ ভিডিঅ'টো চালিয়াকৈ বাইপাছত মানে আল্টিমেট চাউণ্ড ল'ব বাইকখনৰ। মানে কি আল্টিমেট লাগিছে বেছটো, একদম মিহি চাউণ্ড এটা দি আছে। এক্সেলটো মানে চোৱাই নাই, জাষ্ট অকণমান চুই আহিছোঁ ন, একদম মিহি চাউণ্ড এটা দি আছে। একজষ্ট লগাব দৰকাৰেই নাইচোন। কি চাউণ্ড বে, মোক কাণত ধৰি গৈছেগে। কি আল্টিমেট চাউণ্ড!
সাউন্ড কিন্তু ভাই ডাউন 50 কি ফুটিছে ভাই সাহেব কি সাউন্ড মইতো ফিদা এক্সট্ৰাকে একজষ্ট লগাবচোন দৰকাৰ নাই এনেকে হ'লে তো এয়া একদম ধুনীয়া লোকেশ্যনটো পালোহিয়ে প্ৰায় আৰু খালি এটাই বেয়া হৈছে যে বৰষুণ দি আছে গোটেই লেন্সত চাগে বৰষুণৰ টোপাল পৰি গৈছে মহাই দিয়ে এবাৰ এয়া চোৱা না কি ধুনীয়া পৰিৱেশ বৰষুণ দিবলৈও আৰম্ভ হৈ গ'ল অলপ জাৰি দিব লাগে আৰু এতিয়া নাই তিতিম ৰৈ দিয়াই ভাল আৰু কেমেৰাটো ৰিক্সটো নলওঁ চ' বৰ্তমান এইখিনিতে ওলাই দিছোঁ বৰষুণটো মানে কমি গ'ল একদম পাতল হৈ গ'ল বৰষুণটো চ' ইয়াৰ পৰা ওলাই দিয়াই ভাল আৰু এইটো সুবিধাটো তোমালোকে ভিউটো এনজয় কৰা না কি চালিয়া ভিউ বৰষুণটো আকৌ পৰি গ'ল জেগাই দিছে আৰু কেমেৰাটো মই ভৰাই থৈ ভাল মই আৰু ৰিস্ক নলওঁ কেমেৰাটোৰ লগত কেমেৰাটো বৰ্তমান ভৰাই থওঁ বাকী ঘূৰোঁতে যদি বৰষুণ নিদিয়ে তেতিয়া কণ্টিনিউ কৰিম আৰু ভিডিঅ'টো হাতো মই বৰ্তমান মামা ঘৰৰ পৰা ওলাই দিলোঁ আৰু আজি দেৱালী ধামাকাটো একচাত গাড়ী নাই অহা চ' এইখিনিতে চাউণ্ডটো শুনাই দিছোঁ বাইকখনৰ এটা এগজটো খুলি থোৱা আছেতো গম পাইছিলে চাউণ্ডটো শুনাইছে সেয়াই আৰু দেৱালী এনেকৈ পাতিবলগীয়া হৈছে বম চমবোৰতো নুফুটাওঁ মানে এবাৰ কিনাই নাই বম চ' এনেকৈ আৰু দেৱালী উদযাপন কৰা হৈছে চোৱা না বতৰটো কি চালিয়া গৈছে চোৱা না তোমালোকে মানে দেৱালী একদম বাইকৰ লগত এতিয়া চোৱা না কি চালিয়া কৰিছে বতৰটো RPM শুনা নাই টায়াৰকেইটা পোৱা ভয় লাগে চালা আৰু বাইকৰ চাউণ্ড ন কি মানে তোমালোকে চাউণ্ডটো এনজয় কৰা আৰুনো কি ক'ম মানে কি ৰিয়েকশ্যন আহিছে আল্টিমেট ৰিয়েকশ্যন আহিছে এনেকৈ পাব্লিক ৰিয়েকশ্যনৰ ভিডিঅ' এটাও নিশ্চয় বনাম কি ৰিয়েকশ্যন আহিছে চবেই ঘূৰি চাইছে চাউণ্ডটো শুনি নোচোৱা মানুহ নাই মানে চাউণ্ডটো শুনি ঘূৰি বাইক ভাল পোৱা মানুহ ন চবেই ঘূৰি চাইছে কি বেক ফায়াৰ মাৰিছিলে বেক ফায়াৰ মাৰিছে কি মানে মই সপোন ন মানে কি কম আজি ভিডিঅ'টোত গান চান একো লগোৱা নাই এতিয়ালৈকে তোমালোকে অকল জাষ্ট চাউণ্ডটো শুনা 390 এক্সজষ্ট খুলি থ'লে চাউণ্ডটো শুনা তোমালোকে কি চাউণ্ড বাকী এইফালে দেৱালী আজি ৰাতিলৈ কালি পূজা আছিলে
আজি দেৱালী চবৰ ঘৰ আগফালে কল বুলি লগাইছে একচুৱেলি মানে বম চম ফুটোৱাতকৈ মই কি ক'ব বিচাৰোঁ যে দেৱালীটো হৈছে যিহেতু পোহৰৰ উৎসৱ ন ত' বম চম ফুটোৱাতকৈ বেছি হয় লাইট লগোৱা যিমান পাৰোঁ লাইট লগাব মনা নকৰোঁ চাকি জ্বলোৱা কিন্তু ইমান মই ৰেকমেণ্ড নকৰোঁ বম চম ফুটোৱাটো হয় সৰুৰ পৰা আমি এইটো অভ্যাস এটা আছে ফুটাব মনো যায় সেইটো কাৰণে ময়ো এটা সময়ত মানে কি মই যোৱা বছৰলৈকে বহুত ফুটাইছিলোঁ বম কিন্তু এটা কথা হয় যে পইচা পাতি নাথাকে ডেকা ল'ৰা ইমান পইচা পাতি নাথাকে কাৰণ ইনকমৰ চ'ৰ্চ বুলিবলৈ বেলেগ একো নাই ইউটিউবটোকে বৰ্তমান চলাই আছোঁ আৰু সেইটো কাৰণে মেইন কেছ বম চম ফুটা পইচাবোৰ তোলোৱাতকৈ লাইট আনা ধুনীয়াকৈ ঘৰটো ডেক'ৰেট কৰা বছ বেষ্ট সেইটোৱেই বাইকখনে কি মাৰিছে বেকফায়াৰ একচুৱেলি জাষ্ট চুইছোহে চিৰিবলৈ আৰম্ভ হৈ যায় আছে তাত একদম আৰু ভিডিঅ' তোমালোকক দেখালোঁ চাউণ্ডটো KTM RC390 এক্সজষ্ট খুলি থ'লে শুনালোঁ যিটো BS4 মডেল হয় চ' আজি ভিডিঅ'টো ইমান আছে যদি এতিয়ালৈকে তোমালোকে ভিডিঅ'টো চাই আছা আৰু যদি ভিডিঅ'টো চাই অকণমান হ'লেও ভাল পাইছা তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবা আৰু যদি নতুন আহিছা চেনেলটো ছাবস্ক্ৰাইব কৰি যাবা চ' কাইলৈ ভিডিঅ'টো আকৌ ধামাকা আহি আছে চ' আকৌ এটা নতুন ভিডিঅ' লগ পাইছোঁ কাইলৈ তেতিয়ালৈকে পিছ আউট